চারিদিন দুই দুইএর করে যাবলে ওলাইছিলেন ঘর উভতব লিলে কিন্তু আজ পুনের পুয়ী নিশা প্র প্রবল সুত আবার বগরীবাড়ি আক রিংবান ভাঙি উটাই লই গল হ্যাঁ আজ তার আক পুনের উঠিয়ে আবারলগা আছে সাধারণ রিংবান এটা আজি পঞ্চল্লিশ দিন যদি কমপ্লিট নহয় আর মাঠুড়ি কেবছর লাগবে এটা মাঠু হনটাই পয়সা দিব নোখোজে হাজার টাকা হাজার টাকা বিলালে এশ টাকা দিব তিন এই অবস্থিত কাম হব নাকি ইয়াক কি খাই থাকি ঘর নাই চাউল অঁ বৰ্তমান এতিয়া তাৰমানে আমাৰ ৰিং বান্ধেদি পানীৰ ওপৰত দি যাই আছে আৰু লগতে ভাঙিছেও কিছু অংশ ৰিং বান্ধ এতিয়া আপোনালোকে দেখুৱাই দিলে গম পাব তাতে যাই পেলাই চালে আপোনালোকে গম পাব তাত ৰিং বান্ধৰ পানীয়ে আহি পেলাই আমাক যিখিনি পথাৰ আৰু যিখিনি মানুহে শিবিৰ ভাঙি পেলাই এতিয়া বৰ্তমান গৈছিল তেওঁলোকে আকৌ নতুনকৈ আকৌ শিবিৰ বান্ধিব লগা হৈছে এনেকুৱা পৰিস্থিতি হৈছে এতিয়া পানী কথা হ'ল কি আমি ৰিং বান্ধ যেতিয়া বান্ধিব খুজিছে তেতিয়া আমি বাধা দিছিলোঁ আমাৰ ফালৰ পৰা কিয় বাধা দিছিলোঁ কাৰণ কিয় দুহেজাৰ বিছত আমাৰ বগৰীবাৰীত ভাঙিছে দুই হাজাৰত ভাঙিছে দুহেজাৰ চাৰিত ভাঙিছে বাৰে বাৰে তাৰমানে ৰিং বান্ধ বান্ধে বান্ধাৰ পিছতে ভাঙি ভাঙি যায় সেইকাৰণে আমি চৰকাৰক কৈছিলোঁ বোলে আমি আপোনালোকে ৰিং বান্ধটো বান্ধিব নালাগে কমেও আৰু এমাহ বা দুমাহ পিছত আপোনালোকে বান্ধো কাৰণ কিয় কাৰণ বাৰে বাৰে পইচা লাখ লাখ টকাও তাতে খৰচা যায় যাই ফালে আকৌ নতুনকৈ বনাব লগা হয় তেনেকুৱা পৰিস্থিতিত আমি যিহেতু আমাৰ ফালৰ পৰা অভিজ্ঞতা আছে থকাৰ পৰা তেওঁলোকক কৈছিলোঁ চৰকাৰক বোলে আপোনালোকে ৰিং বান্ধ বান্ধ নাই তেওঁলোকে কৈছে কি নহয় আমি অহা যোৱা ৰাস্তা আৰু এইখিনি মানুহখিনিক আমি বচাবৰ কাৰণে আমি এনে অস্থায়ী হিচাপে বান্ধিম বোলে অস্থায়ী হিচাপে বান্ধি বাৰু ভাল কথা কিন্তু আজি কেনেকৈ ভাঙি তেওঁলোকে যদি ৰিংবান যদি হেৰিকৈ কৰিছে সেইকাৰণে আমি ৰাইজৰ তাৰ পৰা বোলে এইটোতো হয়েই থাকিব এনেকুৱা কাৰণ কোনো স্থায়ী সমাধান নাই চৰকাৰী পইচা অথলে যায় প্ৰত্যেকবাৰতে গৈছে দুই হাজাৰ বিছটো গৈছে পইচা দুহেজাৰ চাৰিত গৈছে দুহেজাৰত গৈছে আমি নিশ্চয়কৈ বা নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা কৈ আছোঁ আমি তাত স্বত্তেও তেওঁলোকে আকৌ ৰিংবানেই বনাইছে আৰু এয়াই আৰু ক'ব লাগিব তাৰমানে যোৱা ৰাতিৰ পৰা পানী বাঢ়িছে বাঢ়াৰ পিছত ইফালে গঁড়টো মৰা আছিল গঁড় ভাঙি আকৌ পানী সোমালে পানী সোমাই আমাৰ ৰাইজৰ বহুতখিনি অসুবিধা হৈছে এতিয়া আকৌ তলৰ পৰা আমি যদিওবা দুই এক ঘৰ মানুহ গেছিল এতিয়া সেইখিনি মানুহ আকৌ মাথৈত মানে শিবিৰ বান্ধিবলগীয়া হৈ গৈছে তেনেকৈ শিবিৰ বান্ধি আমি তেনেকৈ আৰু বান্ধি আছোঁ আৰু শিবিৰ সেনেকৈ এতিয়া বহুত অসুবিধাত আমি আছোঁ আৰু বৰ্তমান এতিয়াও তাৰমানে আগতটো যিটো হৈছে কিন্তু এতিয়া আৰু তাতকৈ তাতকৈ আৰু অলপ বেছিয়েই দেখা পাই আছোঁ আৰু বস্তুটো এতিয়াই আগত কৰি গোটেই মানুহখিনি বহুত অসুবিধা পৰি আছে আৰু আমি আছোঁ আৰু অসুবিধাত আছোঁ আমি আহ্বান এইখিনিয়ে কৰিছোঁ যে হয়তো আগত যিখিনি আমাক আমাক আগত যেনেকুৱা সহায় কৰিছে তেনেকুৱা যাতে আমাক হয়তো আমি ক্ষয় বিচাৰোঁ আমাৰ হয়তো ল'ৰা ছোৱালীবিলাক আছে এতিয়া লেখা পৰাও বৰ কষ্ট হৈ গৈছে আৰু খলৰ দেখি সেনেকুৱাও বৰ কষ্ট হৈ গৈছে গতিকে সেইকাৰণে আমি আহ্বান কৰিছোঁ আমাৰ হেৰি আৰু হেমন্ত মহোদয় ছাৰে যাতে আমাক অলপ চায় আৰু ক্ষয় মানে সহায় চহায় কৰিলে আমাৰ ভাল হয় এমাহমান বাট মানে একবাৰ নহয় দুইবাৰ হৈ গ'ল হাঁ কিন্তু আমাৰ এনেকুৱা বিপদ হৈ আছে আপোনালোকে চাই লওক গোটেই শিবিৰ মঠেই ওপৰত আছে গোটেই শিবিৰ হাঁ এই মানুহে য'ত ধৰ দুখত পৰি আছে হাঁ এই ঠিক তেনেকুৱাকৈ আপোনালোকে চাব আহিছে আহিলি এতিয়া আপোনালোকে যি উপকাৰ বা আপোনালোকে ওপৰ কৰিলে আমি কিছুমান আপোনাৰ কিবা বা ধৰ্ম বা কৰ্ম কৰিব পাৰে এতিয়া চাব আপোনালোকে চাব আপোনালোকে চব মানুহ বিপদটো পৰি আছে পৰি আছে এতিয়া আপোনালোকে যদি সহায় দেই এতিয়া আপোনালোকে যি খুৱাই দেই সেইটো আপোনালোকে আপোনালোকৰ কথা আৰু আমাৰ আমি নকওঁ সোমাই আছে নেকি পানী বৰ্তমান বাঢ়ি আছে পানী আপোনালোক চৰকাৰে আপোনাৰ আপোনালোক চৰকাৰে দিয়া বস্তু দি আছে কিন্তু এই আহে কেতিয়াবা আহে নে কেতিয়াবা নাহে হ'লে দিয়ে দিছে বয়ে নকওঁ এই বয়ে পাওঁ নাই কিন্তু দিয়ে দিছে কিন্তু আপোনালোকে বৰ্তমান এতিয়া পানী বাঢ়ি আছে আপোনালোকে চাই লওক আপোনালোকে চাই লওক হা মানে আজি চারিদিন মূর্তি দুই এঘরক যাবলে ওলাইছিল ঘরলে উভতব লি জি কি ঘর যাব পাৰে কিন্তু আজ পুনের পুয়ী নিশা প্র প্রবল সত্য আকো বগরীবাড়ি আক রিংবান ভাঙে উটাই লোল হ্যাঁ আজ তার আকো পুনের উঠি আবার আছে আর মানে একটা কথা কোথাও সাধারণ রিংবান এটা আজি পঞ্চল্লিশ দিন যদি কমপ্লিট নহয় আর মাথু কেই বছর লাগবে এটা মাথু হতে মাথু বানাতে কেই বছর লাগবে এটা রিংবান যদি পঞ্চল্লিশ দিন কমপ্লিট নহয় আর পয়সা কি ভাই পয়সা দিব নোখোজে হাজার টাকা হাজার টাকা বিলাইলে এশ টাকা দিব তে এই অবস্থিত কাম হব নেকি ইয়াত হ্যাঁ যদি এশ টাকা খরচ হয় দুশো টাকা উলাই দিব কি সরকারের ঠিকাদাৰক পয়সা দিয়া নাই নেকি মই হেটে কম যদি আজি ফুল পেমেন্ট নকরে কালির এটা গাঁঠিও গাঁঠি উঠি ওর সাইড বন্ধ হয়ে থাকি কাম এনে পেটো বস্তু না বস্তুটা হ্যাঁ ঘর ঘর দারু উঠাই গেছে এটা কাম করে কি কি খাই থাকিম ঘর নাই চাউল দশ দিন মধ্যে এক কিলো দুই কিলো চাউল দিয়ে হয় ময়ো করছো মোর নিচিন ঘর ভাঙি যাওয়া বস্তু উঠি যাওয়া মানুষ বহুত আছে সেবিল মানুষের কাম কৰিছে আজি যদি খাবা না খাবা না কাম করেছে আর যদি দশ পনেরো দিনগুলো পয়সা নিদিয়ে হ্যাঁ কাম চলি পয়সা দিয়া নাই এশ টাকা হলে পঞ্চাশ টাকা দিয়ে ঠিক নাম মেন ঠিক নাম নাজানো আমি মেন ঠিক আজিলে দেখাই নাই